হেল্ল বন্ধু বান্ধৱী সকল, কি খবৰ? স্বাগতম জনাইছোঁ মোৰ অন্য এটি মিনি ব্লগলৈ। এয়া আহি পালোহি মানে ঘৰ, এইফালে মাহঁতৰ ঘৰ পাই গ'লোহি। তাৰপাছতে আমাৰ টিকিলিজনী চকচোন কি হামিয়াই হামিয়াই মোৰ কোচত বহি আছে। তাৰপাছতে দিলে টিকিলি মাকে মোক চাহ একাপ, তাকে চাহকাপ খাই ল'লোঁ। তাৰপাছত আইতাইকৰ লগত কি খেলন দিছে অ' তাই, একদম পূৰা ভৰি চৰি দাঙি ইফাল সিফাল কৰি। আৰু তাৰপাছতে অকণমান আমি ফুৰিবলৈ ওলাই আহিলোঁ। এয়া ধুনীয়াকৈ মই আহিছোঁ আৰু মানুহজন আৰু ভাইটি, আমি ওলাই মেলি আহিলোঁ। তাকে অকণমান বহুদিনৰ মূৰত বোলো ফুৰি আহোগৈ, এইফালে ধুনীয়াকৈ ফুৰিব আহি গ'লোঁ। আজি মানে বিশেষ ঠাই এডোখৰলৈ আহিছোঁ, মানে বহুদিনৰ মনৰ আশা এটা পূৰণ হৈছে আৰু। উপায় নাই, সদায় চাই যাওঁ কিন্তু সোমাম সোমামকৈ আজি সোমাবলৈ পাই গ'লোঁ। মানে এইফালে পূৰা মনৰ আশা খোজ, আজি মই একদম সোমাই গ'লোঁ পূৰা ধুনীয়াকৈ। এইফালে ফুৰি মেলি এনজয় কৰি খাই মেলি তাৰপাছতে এতিয়া ঘৰলৈ বুলি যাওঁ। আৰু এয়াই আৰু শ্বৰ্ট মিনি ব্লগটো আগবাঢ়িলোঁ। নেক্সট এটা মিনি ব্লগ লৈ জলদি আহি আছোঁ। চাই থাকিব, লাভ ইউ, বাই বাই।